প্ৰথমতে সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ খুব সহজতে আৰু খুব কম সময়তে বনাব পৰা বন্ধাকবিৰ এখন সহজ ভাজি। এই ভাজিখন বনাবলৈ খুবেই সহজ আৰু খুব কম সময়তে হৈ যায়। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। আৰু আপোনালোকক এটাই অনুৰোধ, যদি মোৰ ভিডিঅ' চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰো কৰিব। আৰু ভিডিঅ'বোৰ সম্পূৰ্ণৰূপে প্ৰথমৰ পৰা শেষলৈকে চাব। তেতিয়াহ'লে আহকচোন আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ভাজি বনাবৰ কাৰণে মই লৈছোঁ বন্ধাকবি, এটা পিঁয়াজ লৈছোঁ, আলু লৈছোঁ, এটা কেঁচা জলকীয়া, দুটা শুকান জলকীয়া, এখিলা তেজপাত, আদা নহৰু, নিমখ, হালধি, পাঁচফোৰণ, খোৱা তেল লৈছোঁ, ধনিয়া গুড়ি, কাশ্মীৰী লাল মিৰ্চ আৰু বেচন লৈছোঁ। তেতিয়াহ'লে আহকচোন আমি বন্ধাকবি ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া এখন কেৰাহীত মই তেল লৈ লৈছোঁ। তেলখিনি খুব ভালদৰে গৰম হ'বলৈ দিব। তেল গৰম হৈ গৈছে, ইয়াত মই দুটা শুকান জলকীয়া আৰু তেজপাত খিলা দি দিছোঁ। আৰু মই পাঁচফোৰণ দি দিছোঁ। আৰু মই কুটি লোৱা পিঁয়াজ দি দিছোঁ। আৰু আদা নহৰু এইদৰে মই খুন্দি লৈছিলোঁ, এয়াও দি দিছোঁ। এতিয়া 2 মিনিটমান এইদৰে ভালদৰে লৰাই ল'ব। দুই মিনিটমান এইদৰে আদা নহৰু পিঁয়াজ ভজা হৈ গৈছে। এতিয়া ইয়াত মই মছলা দি যাম। মই আধা চামুচ হালধি দিছোঁ, ধনিয়া গুড়ি আধা চামুচ দিছোঁ, কাশ্মীৰী লাল মিৰ্চ আধা চামুচ দিছোঁ। এতিয়া খুব ভালদৰে এইদৰে মই মিহলাই ইয়াত আলুকেইডোখৰ দি দিম। আলুকেইডোখৰ সিজিবৰ কাৰণে ইয়াত মই অকণমান গৰম পানী দিছোঁ। আৰু এতিয়া মই 5 মিনিটমানৰ কাৰণে ঢাক মাৰি থৈ দিম। মিডিয়াম ফ্লেমতে ৰাখি আপোনালোকে বনাই যাব। 5 মিনিটমান হৈ গৈছে। এতিয়া ঢাকনখন আঁতৰাই ইয়াত মই বন্ধাকবি দি দিম। আৰু খুব ভালদৰে এইদৰে মই মিহলি কৰি ল'ম। এতিয়া আৰু অকণমান পানী দি মই 5 মিনিটমানৰ কাৰণে ঢাক মাৰি থৈ দিম। মিনিটমান হৈ গৈছে। এতিয়া ঢাকনখন আঁতৰাই ইয়াত মই নিমখ দি দিম। আন্দাজমতে নিমখ দি দিছোঁ। এতিয়া পানীখিনি শুহ যোৱালৈকে আপোনালোকে ঢাকন মাৰি থৈ দিব। ঢাকনখন দাঙি চাব, পানী শুকাই গৈছে ভাজিৰ পৰা। এতিয়া ইয়াত মই এচামুচ বেচন দি দিম। আৰু খুব ভালদৰে মিক্স কৰি ল'ব। এতিয়া 6-7 মিনিটমান এইদৰে জুইৰ ওপৰত ৰাখি দিব। মই কেঁচা জলকীয়াটো এতিয়া দি দিছোঁ ইয়াত ভাঙি পিনি। ভাজিখন হৈ গৈছে। এতিয়া আপোনালোকে গেছৰ পৰা নমাই ৰাখিব পাৰিব।
বন্ধাকবিৰ ভাজি এইদৰে বনালে খাবলৈ খুব ভাল লগা হয়। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰো কৰিব। ধন্যবাদ।